নমস্কাৰ, মই ৰঞ্জন। মোৰ ইউটিউব চেনেল ড্ৰয়িং এণ্ড ব্লগ চলাই আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আছোঁ কৈঠালকুছি ৰেল ষ্টেচন। মোৰ লগত আছে অবিনাশ। আমি এতিয়া এঠাইলৈ যাবলৈ ওলাইছোঁ। ক'ত যাম, কি কৰোঁ, ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে চেনেল ছাবস্ক্রাইব কৰিব। এয়া অবিনাশ। এতিয়া আমি সৰহ পালোঁ। হাতীকো আছে, হাতীকো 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 হাতী সৰ্ব ষ্টেচনৰ পৰা আকৌ ৰামপুৰলৈ গৈছোঁ। ৰামপুৰ কি বুলি কয়, হাতীকো আমি ৰামপুৰলৈ গৈছোঁ। চাই থাকক, সর্বয়ানি কি বলি কয় ঠিকু আপনি কি বলি কয়, রামপুরে সব রামপুরে এইখানে রামপুরে হ্যাঁ তো অবিনাশ আর মামা অতর ফা এতিয়া আমি আহি পাইছোঁ সৰহ থকা বহু পুৰণা গৰখীয়া মন্দিৰত। সেইটো দেখিছেনে, গৰখীয়া মন্দিৰ। আমাৰ লগত আছে ভাইটি, তোমাৰ নামটো কৈ দিয়া মৃন্ময়, আৰু তেওঁলোকে মোৰ লগতে আহিছে অভিনয়। চাকি জ্বলাইছো তাত আমাৰ এটা লগ হয় না, ময়ে কৰোঁ। এইখন এইটো গৰুৰ মন্দিৰ ন, এইটো গৰুৰ মন্দিৰ, এইটো মূল মন্দিৰ। এইটো গৰুৰ মন্দিৰ, এইটো মূল মন্দিৰ ন বাবু, এইটো মূল মন্দিৰ ন। আৰু এইটো কি বুলি পাইছো, কি কি বৃন্দাবন, এইটো চব মন্দিৰ। পুখুৰী ভিডিঅ' আমি তাৰ হৰি যাব নাম এতিয়া আমি আহিছোঁ গৰখীয়া মন্দিৰৰ ওচৰত থকা এজোপা গছত য'ত গামোচা বান্ধে।
gosok gamusa enak apa itu kondisi ya teh gosok gamusa itu kondisi mas kemana puno hari ini loko bisa kasih itu banyak puno nama dia ya sah bihun di mana ini mau yang mana itu itu tuh mandir, itu kimi mandir beli apa bu? Ya, aziz ya deh deh kisuh, itu mobil sorai, ya khawab bu, so waktu panas lagi sih, di dunia under perkiri polibek, ya gosgosannya sih, ah tuh nda ha, itu sak mobil, boleh sih dunia ke? Ya sakit zolanya sih, ya sakit zolanya kan? Ya sakit. Oh, sama murid kita ada hak. Oh, murid ada mula. Hantar pula. Puri, itu Krishna murti asli, kuah mana juga kayak selfie uti asli. Media harus bertemu lagi sih, kita khawol lagi sih, para pelaku aja. Kita mikir harus kamu khawol lagi sih, ada. Harus bertemu murti asli. Ini mezi, mezi lo ya isu ini. Sao. Ini mezi. Ini halo mi? Nasi. Lemon jus halo. Chicken. Ini lah dengan ke halo. Ikan mezi apa tuh lo kayak gimana? Hei tu bikin itu hari tu sahut eh, aile ya tu ibu mereka sahut tu mereka sahut. Sampai kemarin dia kelihatan.